ধরু না ধরু তোমার হাতরি, কার হাতত ধরিবা? তোমার হাতত ধরি নালাগে, মো হাতত ধরিবলে এই জারু ধরা আর সেই রুমটা সাফা করা। ভাল আছে, ভাল আছে, হারা চুপকান মারি হারা, বঢ়িয়া বঢ়িয়া। আরে কি হল তোমাৰ, এনেকে মন চন মাৰি বহি আছা যে? নকবা আৰু, মোৰ গোটেই মাথা চাথা বেয়া হৈ আছে। তোমাৰ কি হল? নহয় ভাবিছো, যিটো বস্তু নাইয়ে সেইটো বেয়া কেনেকে হ'ব? তুমি কি কলা হৈ গলা নে কানে নুশুনা হৈ গলা নি? কি হল তোমাৰ, তুমি ধুনীয়া হলা বুলি আৰু যিটো কথা কবা নেকি? আৰু ধুনীয়া বুলি কৈছো আকৌ তোমাক। অকল আমনি কৰিবলৈ আহা ন, অকমান জনা বুজা এজনী মই বিয়া পাতিব লাগিছিলে। হা হা, কোনো জনা বুজা ছোৱালী তোমালৈ নাহে। এইষাৰ কিন্তু ঠিক কথা কলা, কোনো জনা বুজা ছোৱালী মোলৈ নাহে। উদাস মনৰ গভীৰতাত তুমি মৰম তুমি কোনো কৰিবা লাগিলে দূৰে। ফোন উঠাচোন, কোনে ফোন কৰিছা? হেল্ল' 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 মই পাখি। কোন পাখি? কোন পাখি? মই তোমাৰ পাখি আকৌ। ৰং নাম্বাৰ লাগিছে নেকি? আচ্ছা আচ্ছা, গম পাইছোঁ, ডাইনীজনী ওচৰতে আছে মানে। সেইকাৰণে মই ৰাতিপুৱাই ফটোকপি লিখি লাইক এটা মাৰি লাইকটো দিছা। সকলো ছাকচেছফুল মানুহৰ বিপৰীতে এগৰাকী ছোৱালী থাকে, আৰু যদিহে সেই ছোৱালীগৰাকী পাল্লাত মানুহজন নপৰে তেন্তে সেই মানুহজন ছাকচেছ হ'ব সেইটো খাটাং। গতিকে সেইগৰাকী ছোৱালী আপোনালোকে য'তেই পায় ধৰি থৈ দিব, নহ'লে আকৌ সেই ছাকচেছফুল মানুহজন আকৌ আনছাকচেছফুল হৈ যাব নহয়। কথাটো বুজিছে নাই? সাৱধান, য'তে পায় সেইজনী ছোৱালী ধৰি বান্ধি গোটেই গালে জেলত ভৰাই থৈ দিবগৈ। কি হ'ল তোমাৰ, ইমান দুখী হৈ বহি আছা যে? মই ভাবি আছো, মোৰ জীৱনটো ইমান দুখৰ আছিল, মই একদম অকলশৰীয়া আছিলোঁ, মোৰ কোনো লগ বন্ধু বান্ধৱীও নাছিল। তাৰপিছত মই তোমাক লগ পালোঁ, তোমাক বিয়া পাতিলোঁ, তাৰপিছতহে মই উপলব্ধি কৰিলোঁ যে মই অকলশৰীয়া হৈ থকা হ'লেই ভাল আছিল। সকলোকে মোৰ পিনৰ পৰা নমস্কাৰ। বহুতে মোৰ বিষয়ে ভাবে চাগে,
মই মোৰ মানুহজনী তলত থাকোঁ, মই মোৰ মানুহজনীলৈ ভয় কৰি থাকোঁ। একচুৱেলি কথাটো তেনেকুৱা নহয়, প্ৰকৃততে মই মোৰ মানুহজনীক সন্মান কৰোঁ, মৰম কৰোঁ আৰু আমাৰ ঘৰখনক সুখ শান্তি অটুট ৰাখিবলৈ বাবেহে এনেকৈ থাকোঁ। নহ'লেতো এটা চৰ দিলে কোন তুমি নেকি? ভয় খাই গৈছিলোঁগৈ, আমাৰ মই আহিছিলে বুলি ভাবিছিলোঁ। ইমান গৰম হয়, ইমান গৰম হয়, ফেনৰ তললৈ যাওঁ পটাপট। কি কি হ'ল, গৰম উঠিছে দেখা নাই নি? ৰ'দ কিমান দিছে, চাওঁ ভিতৰলৈ যাওঁ। মই ফেনৰ তলত গৰম উঠিছে, এই ৰ'দটো দেখিছে নাই কিমান গৰম হৈছে? কেনে টানি টানি আনি আছ বাই বাই, কামোৰ কেনে দি আছো নো? চোৱা ভাই, এই জীৱনৰ কোনো ভৰসা নাই, গতিকে মই পুৰা খুলি খৰচ কৰোঁ। আজি 5 টকাৰ বাদাম পেকেট এটা ফালি খালোঁ, কাইলৈ 10 টকাৰ মাজা এটা খাই দিম, বাছ। আজিকালি মানুহবোৰে হোটেলত কিবা এটা খাই পেলাই খোৱা বস্তুবোৰ ফটো মাৰি এনেকৈহে দিয়ে যেন আমিবোৰে ঘৰত অকল চিমেণ্ট আৰু বালিহে খাই আছোঁ। সিহঁতিয়ে বৰ খালে আৰু দামী দামী বস্তুবোৰ, আমি ইটা খাই দিয়া আছোঁ নি? তহঁতি খাইছ খাই থাক, ইমানকৈ পাই এটা এটাকৈ ফটো মাৰি পেলাই দিবলগীয়া কিবা কথা থাকে নেকি? অ' শুনাচোন, ভিতৰৰ পৰা নিমখ টেমাটো লৈ আহা। নিমখ টেমা তোমাক হেলথি বুলি ক'ব পাৰি। নাই কোৱা, নেমু চৰবত অকণ বনাই দিম, খাবা নেকি? মেকুৰীটোৱে মোলৈ ঘূৰি চালে, চাই পেলাই কৈছে, আপুনিনো কিয় ৰব লাগে, আপুনি এনেও বিয়া পতা দেখোন, ইয়াতকে বেয়া কি হব পাৰে আপোনাৰ লগত? নালাগে নালাগে নালাগে, কাৰোবাৰ ধুন কাৰোবাৰ শুন হয় আকৌ নহব, কাৰোবাৰ ধুন কাৰোবাৰ শুন হয় আকৌ কি কি হ'ব লাগে,